নমস্কাৰ ফ্ৰেণ্ডছ, মই মুনি শৰ্মা আৰু আজি মই আপোনালোকক লৈ যাম আমাৰ ওচৰতে এখন সৰু ৰেলৱে ষ্টেচন আছে আৰু সেই ষ্টেচনটো আপোনালোকক আজি মই দেখুৱাবলৈ লৈ যাম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বেছি ডাঙৰ ষ্টেচন নহয়, একদম সৰু ষ্টেচন হয়। আৰু বলকচোন ষ্টেচনটো চাওঁ আৰু কেনেকুৱা লাগে আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। গতিকে বলক, আৰু মোৰ লগত মোৰ এটা ভাগিন আছে, ই যাব মোৰ লগত আৰু আমি বাইকেদি যাম। এতিয়া আমাৰ ঘৰৰ পৰা মোটামুটি 1.5 কিলোমিটাৰমান হয়। সো বলক, দেরি নকৰি ভিডিওটো ষ্টাৰ্ট কৰো। সো ফ্ৰেণ্ডছ, মই ফাইনেলি আহি পালোঁ আৰু মোৰ লগত মোৰ ভাগিনটো আছে চাওক। আৰু মোৰ পাছফালে যিটো চাই আছে এইটো হ'ল ৰেলৱে ষ্টেচন আৰু এই ষ্টেচনটোৰ নাম হৈছে বিদ্যাৰ ডাৱৰী ষ্টেচন। আৰু এতিয়া মই ওপৰত উঠি কিনে আপোনালোকক মই দেখুৱাই দিম ষ্টেচনটোৰ চাৰিওফালৰ যিটো পৰিৱেশ এইটো মই দেখুৱাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া মই ষ্টেচনৰ ওপৰত উঠিম, গতিকে বলক মোৰ লগত। মই ওপৰত একদম উঠিলোঁ। ইয়াতে আপোনালোকে চাব পাৰে, ইয়াতে বহাৰ কাৰণে সুবিধা কৰি দিছে। যাত্ৰীসকলে ইয়াতে বহি ট্ৰেইনৰ কাৰণে অপেক্ষা কৰিব পাৰে। আৰু ইয়াতে লিখা আছে বিদ্যাৰ্ডাৱৰী চাৰ্ট মাৰে ৰেলখন অহাৰ টাইম আৰু যোৱাৰ টাইম, আৰু ষ্টেচনৰ নাম দিয়া হৈছে আৰু ভাড়া ইয়াতে উল্লেখ কৰি দিছে। ধুবুৰী, গৌৰীপুৰ, গোলকগঞ্জ, আগমণি, বিদ্যাৰ্ডাৱৰী, বক্সিয়া, তুফানগঞ্জ, চব ইয়াতে ডিটেইলছ দিয়া হৈছে। আপোনালোকে ভিডিঅ'টো পজ কৰি পঢ়ি ল'ব পাৰিব, অসুবিধা নাই। গতিকে ইয়াতে চব দিয়া হৈছে। আৰু এইটো হ'ল টিকট কাউণ্টাৰ, ইয়াতে টিকট দিয়ে। চ' এতিয়া মই আপোনালোকক ষ্টেচনটোৰ ফ্ৰণ্টৰ পৰা আপোনালোকক মই দেখুৱাই দিম। এইটো হ'ল ষ্টেচনটোৰ ফ্ৰণ্ট ছাইড আৰু মই বৰ্তমান ফ্ৰণ্ট ছাইডত আহিছোঁ। এতিয়া চাওক, ইয়াৰ চাৰিওফালৰ মই দেখুৱাই দিছোঁ আপোনালোকক। এইটো হ'ল বিদ্যাৰ্ডাৱৰী ষ্টেচন, এইটো হ'ল ফ্ৰণ্ট ছাইড, এইটো হ'ল ষ্টেচনৰ মেইন ঘৰটো, এইটোৱে হ'ল। আৰু মই আপোনালোকক এতিয়া চাৰিওফালৰ যিটো পৰিৱেশ এইটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বহুত ভাল লাগি আছে এই ষ্টেচনটোত আহি আপোনালোকক মই দেখুৱাব পাৰিছোঁ। এইটো মোৰ কাৰণে বহুত ভাল লাগি আছে আৰু মোক বহুত ভাল লাগি আছে। আৰু আপোনালোকক মোৰ এই চেনেলটোত মই ভিডিঅ' দেখুৱাই থাকিম, কাৰণ মোৰ চেনেলটোত যিসকলে নতুনকৈ ভিজিট কৰিছে তেওঁলোকক মই অনুৰোধ কৰিছোঁ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰিব। এইটো একদম সৰু ষ্টেচন হয়, মোৰ ঘৰৰ পৰা 1.5 কিলোমিটাৰ হয় আৰু বেছি ডাঙৰ ষ্টেচন নহয়। আপোনালোকক মই দেখুৱালোঁ ষ্টেচনটো, আৰু বহুত সৰু ষ্টেচন হয়। ইয়াৰ পৰা আপোনালোকে ইচ্ছা কৰিলে ধুবুৰী, কোচবিহাৰ যাব পাৰিব। ইয়াত টাইমলি ট্ৰেইন আহে।
সো ফ্রেন্ডস কেনেকুৱা লাগিছে মোৰ এই ভিডিঅ'টো, যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰক, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, আৰু যদি এই ভিডিঅ' আপোনালোকে ফেচবুক পেজত চাই আছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ইমানেই, থেংক ইউ ফৰ ৱাচিং ফ্ৰেণ্ডছ, বাই বাই।